আজি ডিমাহাসা স্বায়ত্তশাসিত পরিষদের নির্বাচন পুয়া 8 বজার পর আরম্ভ হব ভোট গ্রহণ 28 আসনযুক্ত ডিমাহাসা স্বায়ত্তশাসিত পরিষদের 6টা সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতার জয়ী হয়েছে বিজেপির প্রার্থী 12 জানুয়ারীত নির্বাচনের ভোট গণনা উজনি অসমৰ গ্ৰেনেড বিস্ফোৰণত 3 যুৱকক গ্ৰেপ্তাৰ জৰহাটৰ বিস্ফোৰণত গ্ৰেনেড যোগান ধৰা 2 যুৱকক গ্ৰেপ্তাৰ কৰাৰ লগতে জয়সাগৰ বিস্ফোৰণত জড়িত এজনক গ্ৰেপ্তাৰ জৰহাটত 5000 টকাৰ বিনিময়ত গ্ৰেনেড নিক্ষেপ কৰিছিল সেনা ছাউনীলৈ ৰাম মন্দিৰক লৈ আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ পিছতে গৰম ৰাজনীতি বিজেপিক শত্ৰু বুলি কোৱা আজমলক কোনে বন্ধু হবলৈ কৈছে বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ চিৰাগ পাছোৱান আৰু গিৰিৰাজ সিঙৰ প্ৰতিক্ৰিয়া আজি পুনৰ এছআইটিত হাজির হব লাগিব 2 বিষয়া এপিএস স্কুল প্ৰদীপ ভট্টাচাৰ্য আৰু সহ নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক সমন নম্বৰ জালিয়াতিৰে এপিএসত চাকৰি লৈছিল 2 তথা কথিত বিষয়া নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ গোস্বামী জৰহাট আৰু শিৱসাগৰৰ বিস্ফোৰণৰ ঘটনা আৰক্ষীয়ে পুনৰ গ্ৰেপ্তাৰ কৰিছে 3জনক শিৱসাগৰৰ জয়সাগৰ বিস্ফোৰণত জড়িত আৰু এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উদালগুৰিৰ পৰা শিৱসাগৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰে হিতেশ বৈশ্য নামৰ এজন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা পল্লৱজ্যোতি গগৈলৈ হিতেশে পঠিয়াইছিল আলফা স্বাধীনৰ পৰা পোৱা ধন জয়সাগৰ বিস্ফোৰণৰ মূল অভিযুক্ত আছিল পল্লৱজ্যোতি গগৈ 24 ডিসেম্বৰত আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছিল পল্লৱজ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে উল্লেখযোগ্য যে উজনি অসমত ধাৰাবাহিক বিস্ফোৰণৰ এনআইএ তদন্ত চলাই আছে তাৰ মাজতে আন 3জন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে শিৱসাগৰ বিস্ফোৰণৰ সৈতে জড়িত এজনক আৰু জৰহাট বিস্ফোৰণৰ সৈতে জড়িত 2জনক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰথমে আমি শিৱসাগৰৰ খবৰ জনাইছো শিৱসাগৰৰ জয়সাগৰৰ বিস্ফোৰণত জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উদালগুৰিৰ পৰা শিৱসাগৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে হিতেশ বৈশ্য নামৰ এজন যুৱকক গ্ৰেপ্তাৰ হোৱা পল্লৱজ্যোতি গগৈলৈ হিতেশে পঠিয়াইছিল আলফা স্বাধীনৰ পৰা পোৱা ধন জয়সাগৰ বিস্ফোৰণৰ মূল অভিযুক্ত আছিল পল্লৱজ্যোতি গগৈ 24 ডিচেম্বৰত আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছিল পল্লৱজ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে উল্লেখযোগ্য যে উজনি অসমত ধাৰাবাহিক বিস্ফোৰণৰ তদন্ত এনআইএও চলাই আছে ইফালে যোৰহাটৰ খবৰো আমি জনাম যোৰহাটতো গ্ৰেনেড যোগান ধৰা 2 যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱা নামৰ 2 যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত 2ৰে ঘৰ শিৱসাগৰৰ ডিমৰ পি এছ এলেকাত 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অশোক গগৈয়ে সেনা ছাউনীত নিক্ষেপ কৰিছিল গ্ৰেনেড বিৰাজ কছাৰীৰ একাউণ্টত ৰাজপাল আৰু বিপ্লৱে জমা দিছিল 5000 টকা ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত বিৰাজ কছাৰী যোৰহাটৰ টিয়ক শিৱসাগৰৰ ৰাজমাইত হৈছিল 2টাকৈ গ্ৰেনেড বহু বিস্ফোৰক তথ্য এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই ধাৰাবাহিক বিস্ফোৰণক লৈ আৰক্ষী আৰু মুখ্যমন্ত্ৰীৰ মাজত কিছু ভাষ্যৰ পাৰ্থক্য দেখিবলৈ পোৱা হৈছিল বিপৰীতমুখী ভাষ্য আগবঢ়াইছিল আৰক্ষীয়ে দাবী কৰিছিল যে এই বিস্ফোৰণত আলফা স্বাধীনৰ এইসকল সদস্য জড়িত আছে 5000 টকাৰ বিনিময়ত এই বিস্ফোৰণৰ ঘটনা যোৰহাটত সংঘটিত কৰিছিল এইকেইজন যুৱকে তাৰ মাজতে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছিল যে আলফা জড়িত নাই এই বিস্ফোৰণত কিন্তু 3টা বিস্ফোৰণৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছিল আলফা স্বাধীনে তাৰ মাজত তদন্ত চলি আছে ক্ষিপ্ৰগতিত তদন্ত চলি আছে 22 নৱেম্বৰ বিগত বৰ্ষৰ 22 নৱেম্বৰত 3চুকীয়াত সংঘটিত হৈছিল প্ৰথমটো গ্ৰেনেড বিস্ফোৰণ 9 ডিচেম্বৰত হৈছিল শিৱসাগৰৰ জয়সাগৰত বিস্ফোৰণ আৰু তৃতীয়টো বিস্ফোৰণ হৈছিল 14 ডিচেম্বৰত যোৰহাটৰ সেনা ছাউনীত মিলিটেৰী ষ্টেচনত এই 3টা বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰাৰ পাছতে আৰক্ষী আৰু আলফা স্বাধীনৰ মাজত বাকযুদ্ধ তুংগত উঠিছিল আৰক্ষী সঞ্চালক প্ৰধান জে পি সিং আৰু পৰেশ বৰুৱাৰ মাজত সংঘাত তুংগত উঠা পৰিলক্ষিত হয় 3টা বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰাৰ পাছতে জোৰদাৰ অভিযান চলাইছিল এই অভিযানত এনকাউণ্টাৰৰ কেইবাটাও ঘটনা সংঘটিত হ'ল 3টাকৈ এনকাউণ্টাৰৰ ঘটনাত 5জনকৈ যুৱক গুলীবিদ্ধ হ'ল 3চুকীয়াত 3জন যুৱক গুলীবিদ্ধ হয় শিৱসাগৰত পল্লৱজ্যোতি গগৈ যি পল্লৱে গ্ৰেনেড নিক্ষেপ কৰাৰ তথ্য আৰক্ষীয়ে সদৰি কৰিছে আনহাতে
বাইহাটাত সংঘটিত হয় আন এটা এনকাউন্টার। আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত প্ৰাঞ্জল নামৰ এজন যুৱকক গুলিবিদ্ধ কৰা হৈছিল। গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক চলি আছিল এনকাউন্টাৰক লৈ। আলফা স্বাধীনৰ বিস্ফোৰণক লৈ আতংক প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে এন আই এ ঘটনাস্থলীলৈ গৈছিল। যোৰহাটৰ ঘটনাস্থলীত গৈ এন আই এ তদন্ত চলাইছিল। তদন্তৰ পিছত স্পষ্ট হৈছিল যে সেয়া গ্ৰেনেড বিস্ফোৰণ আছিল। তাৰ পিছৰ পৰ্যায়ত দীপজ্যোতি গগৈ নামৰ এজন যুৱকে আত্মহত্যা কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া আৰু বিতৰ্কৰ সৃষ্টি হ'ল। তাৰ মাজতে আৰক্ষীয়ে দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছিল আৰু সেই দুয়োজন যুৱকে 5000 টকাৰ বিনিময়ত এই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে। ইতিমধ্যে তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। শিৱসাগৰৰ পৰা এজনক, যোৰহাটৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। আমি শিৱসাগৰৰ সমান্তৰালকৈ যোৰহাটৰ খবৰো আপোনাক জনাই আছো। দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱা নামৰ দুই যুৱকক যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ধৃত দুয়োৰে ঘৰ শিৱসাগৰৰ ডিমৰ পি এছ এলেকাত বুলি জানিব পৰা হৈছে। 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অচ্যুত গগৈ সেনা ছাউনীত নিক্ষেপ কৰিছিল গ্ৰেনেড। বিৰাজ আৰু অচ্যুতক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পিছতে যোৰহাট আৰক্ষীয়ে সংবাদমেলত স্পষ্টকৈ উল্লেখ কৰিছিল যে বিৰাজ আৰু অচ্যুতে 5000 টকাৰ বিনিময়ত এই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল আৰু কোনে এই 5000 টকাৰ যোগান ধৰিছিল দুয়োজন যুৱকক আৰু সেই দুজন যুৱকৰো ইতিমধ্যে পৰিচয় লাভ কৰা হৈছে। ৰাজপাল গগৈ, বিপ্লৱ বৰুৱা দুয়োজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বিৰাজ কছাৰীৰ একাউণ্টত ৰাজপাল আৰু বিপ্লৱে জমা দিছিল 5000 টকা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত বিৰাজ কছাৰীক। যোৰহাটৰ টিয়ক, শিৱসাগৰৰ ৰাজমাইত দুয়োটাকৈ গ্ৰেনেড লুকুৱাই থৈছিল আৰু তাৰ পিছতে 14 ডিচেম্বৰত সংঘটিত কৰিছিল গ্ৰেনেড বিস্ফোৰণ। গতিকে আৰক্ষীৰ তদন্তত এক বৃহৎ অগ্ৰগতি। এইখিনি মুহূৰ্তত আৰক্ষীয়ে জোৰদাৰ অভিযান চলাই আছে, তদন্ত চলাই আছে। এই বিস্ফোৰণত জড়িত প্ৰতিজনক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। এন আই এ তদন্ত চলাই আছে যোৰহাটৰ বিস্ফোৰণক লৈ। তিনিচুকীয়াত গৈ এন আই এ তদন্ত চলাইছিল। গতিকে সমগ্ৰ প্ৰক্ৰিয়া, তদন্ত প্ৰক্ৰিয়া সন্দৰ্ভত আমি শেহতীয়া খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ আৰু যোৰহাটৰ পৰা আমাৰ সৈতে থাকিব গৌতম বৰা। প্ৰথমে প্ৰদীপ, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। পল্লৱজ্যোতি গগৈ এনকাউণ্টাৰত গুলিবিদ্ধ হৈছিল। পল্লৱজ্যোতি গগৈৰ দ্বাৰাই সেই বিস্ফোৰণ সংঘটিত হোৱাৰ নিশ্চিত তথ্য প্ৰকাশ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে প্ৰদীপ। তাৰ পিছত আন দুজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। যিজন যুৱকে ধন সুমুৱাই দিছিল পল্লৱজ্যোতি গগৈৰ একাউণ্টত, এনেকুৱা ধৰণৰ বিস্ফোৰক তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে প্ৰদীপ। হয় হয় জয়ন্ত, শিৱসাগৰৰ জয়সাগৰত যি যোৱা 9 ডিচেম্বৰত বিস্ফোৰণ সংঘটিত হৈছিলে, সেই বিস্ফোৰণত ইতিমধ্যে আৰক্ষীয়ে আচলতে এনকাউণ্টাৰত গুলিবিদ্ধ হৈছিলে পল্লৱজ্যোতি গগৈ নামৰ শিৱসাগৰ বিক্ৰমপুৰ চাৰিআলিৰ এজন যুৱক। আৰু সেই পল্লৱজ্যোতি গগৈয়ে জয়সাগৰত আচলতে গ্ৰেনেড দলিয়াই দিছিল বুলি আৰক্ষীয়ে নিশ্চিত তথ্য প্ৰকাশ কৰিছে, সদৰি কৰিছে। আৰু এই পল্লৱজ্যোতি গগৈক আচলতে আলফা স্বাধীনৰ পৰা 2000 টকা তেওঁৰ একাউণ্টত গুগল পে' যোগেদি জি পে' কৰি সোমোৱাই দিয়া বুলি আৰক্ষী সূত্ৰই সদৰি কৰিছে। আৰু এই ধন গুৱাহাটীৰ অসীম অধিকাৰী নামৰ এজনক ইতিমধ্যে তেখেতক গ্ৰেপ্তাৰ কৰিছিলে পূৰ্বতে। গুৱাহাটীত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে সেই অসীম অধিকাৰীয়ে। এই আচলতে হিতেশ বৈশ্য নামৰ এজনক আচলতে এই ধন পল্লৱজ্যোতি গগৈৰ একাউণ্টত ভৰাবলৈ তেওঁক আচলতে যোগাযোগ কৰি দিছিলে। আৰু এই হিতেশ বৈশ্য নামৰ যিজনে আচলতে পল্লৱজ্যোতি গগৈৰ একাউণ্টত ধন সোমোৱাই দিয়াৰ ক্ষেত্ৰত আচলতে সহায় কৰিছিলে, সেই হিতেশ বৈশ্যক ওদালগুৰিৰ পৰা শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু বৰ্তমান মই দেখুৱাইছোঁ এই শিৱসাগৰ সদৰ থানাত হিতেশ বৈশ্যক ৰখা হৈছে। হয়তো তেখেতক জেৰা চলোৱা হৈছে নিশা, আৰু আজিও হয়তো হিতেশ বৈশ্যক আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখিব। সেই হিতেশ বৈশ্যয়ে শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিৰ
এগৰাকী নাপিতৰ যোগেদি আচলতে এই পল্লৱজ্যোতি গগৈক যিজন গুলিবিদ্ধ হৈছে পল্লৱজ্যোতি গগৈ একাউণ্টত 2000 টকা সোমোৱাই দিছিলে। হিতেশ বৈশ্যই আচলতে তেখেতৰ এগৰাকী বন্ধুক কৈছিলে যে শিৱসাগৰৰ এগৰাকী নাপিতৰ নাম্বাৰ দিছিলে। সেই নাপিতগণেও কিন্তু আচলতে গম পোৱা নাছিলে যে তেওঁ একাউণ্টত আচলতে ধন কোনে ক'ৰ পৰা সোমোৱাই দিছিলে, বিশেষ গম পোৱা নাছিলে। কিন্তু পল্লৱজ্যোতিয়ে গগৈ কৈছিলে যে তেওঁ চিনাকি বন্ধু এজনে তেওঁৰ একাউণ্টত 2000 টকা সোমোৱাই দিব, তেওঁক উলিয়াই দিব লাগে। তাৰপিছত সেই নাপিতজনৰ ওচৰলৈ দাড়ি চুলি কাটিবলৈ গৈছিলে পল্লৱজ্যোতি গগৈ, আৰু তেতিয়া 500 টকা তাত তেওঁ সেই তাত খৰচ কৰিছিলে। তাৰে কিন্তু তাৰ 1500 টকা পিছত কেছ পইচা দিবলৈ কৈছিলে পল্লৱজ্যোতি গগৈয়ে, কিন্তু কেছ পইচা নথকাত পুনৰ গুগল পে' কৰি দিছিলে নাপিতজনে হেৰি পল্লৱজ্যোতি গগৈক। কিন্তু নাপিতজনে এই ক্ষেত্ৰত কোনো আচলতে বিশেষ গম পোৱা নাছিলে ক'ৰ পৰা কি ধন আহিছিলে। কিন্তু এই কাণ্ডত এই হিতেশ বৈশ্য নামৰ ব্যক্তিজন জড়িত হৈ আছে এই ঘটনাত, আৰু সেয়ে শিৱসাগৰ আৰক্ষীয়ে ওদালগুৰিৰ কেনেকুৱা ধৰণৰ কাম কাজত জড়িত আলফাৰ লিংকমেন নেকি সেই বিষয়ে আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কিন্তু প্ৰথমে আমি এইখিনি মুহূৰ্তত যোৰহাটলৈ যাব বিচাৰিম। গৌতম আছে আমাৰ সৈতে। যোৰহাটতো অনুৰূপ ধৰণৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে যোৰহাট বিস্ফোৰণৰ সৈতে জড়িত, যি দুজনে বিৰাজ আৰু অচ্যুতক ধন জমা দিছিল একাউণ্টত। গৌতম, সবিশেষ জানিব বিচাৰিম। ইতিমধ্যে 5000 টকাৰ বিনিময়ত সেই বিস্ফোৰণ সংঘটিত হোৱা বুলি যোৰহাট আৰক্ষীয়ে নিশ্চিত তথ্য প্ৰদান কৰিছিল, আৰু সেই টকা যোগান ধৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। হয় নিশ্চয়কৈ জয়ন্ত, ইতিমধ্যে সকলোৱে জানে যে বিৰাজ কছাৰী যি গ্ৰেপ্তাৰ হৈছিলে এই গেৰেজ বিস্ফোৰণৰ কাণ্ডত, আৰু বিৰাজ কছাৰীৰ একাউণ্টত 5000 টকা ট্ৰেঞ্চফাৰ কৰা হৈছিলে, আৰু তাৰ হাত ধৰিয়ে আৰু বিৰাজ কছাৰীহঁতৰ যি স্বীকাৰোক্তি তাৰ ওপৰত ভিত্তি কৰিয়ে যোৰহাট আৰক্ষীয়ে ডিমৌৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কালি ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাক। আৰু এই বিপ্লৱ বৰুৱা আৰু ৰাজপাল গগৈয়ে সেই 5000 টকা জমা দিয়াৰ লগতে যোৰহাটৰ টিয়কৰ সেই যুৱক দুজনে যি স্বীকাৰোক্তি দিছিলে যে এনেটো এটা পাৱাৰ ইলেক্ট্ৰিচিটিৰ পাৱাৰ চাব ষ্টেচনৰ কাষত থৈ যোৱা হৈছিলে, সেই গেনেটটো তাতে এই দুজন যুৱকে থৈ গৈছিলে কালি। যি দুজন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাই, আৰু ঠিক সেইদৰে শিৱসাগৰ ৰাজমাইটো এনে অনুৰূপ ধৰণে আন এটা গ্ৰেনেড তেওঁলোকে থৈ গৈছিল বুলি ইতিমধ্যে যোৰহাট আৰক্ষীয়ে আমাক জানিবলৈ দিছে। গতিকে গ্ৰেনেড দলিওৱা যুৱক দুজনকো ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, আৰু সেই গ্ৰেনেড সৰবৰাহ কৰি গ্ৰেনেড আনি যোৰহাটত আৰু শিৱসাগৰত থোৱা যুৱক দুজনকো ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত সোধা পোছা কৰা অন্ত সকলোখিনি কথা স্পষ্ট হ'ব। আৰু যিহেতু আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলো যে দীপাংকৰ গগৈ ইতিমধ্যে যি আত্মহত্যা কৰিছিলে, সেই দীপাংকৰ গগৈৰ যি মোবাইল ফোন তাৰ ডাটা ৰিট্ৰিভ কৰাৰ পিছৰ পৰা বহুখিনি তথ্য পোহৰলৈ আহিছিলে। তাৰ আগ ধৰিয়ে যোৰহাট আৰক্ষীয়ে ইতিমধ্যে দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছিলে, আৰু তেওঁলোকক সোধা পোছা কৰাৰ অন্তত শিৱসাগৰৰ ডিমৌৰ পৰা পুনৰ আন দুজন যুৱক ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাকো ইতিমধ্যে কালি আটক কৰিছে। জয়ন্ত হয়, গৌতম সংযুক্ত হৈ থাকক। প্ৰদীপ, যিজন বৈশ্য উপাধিৰ যুৱক ওদালগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল, আলফা লিংকমেন নে আন কোনো কামত জড়িত আছিল, কোনে সমগ্র ধন এনেদৰে যোগান ধৰি আহিছিল, আৰু কেনেকুৱা ধৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে? হয়, আৰক্ষীয়ে সদৰি কৰা অনুসৰি এই আলফা স্বাধীনৰ সৈতে আচলতে যোগাযোগ ৰক্ষা কৰি চলিছিলে অসীম অধিকাৰী নামৰ এজনে, আৰু সেইজনক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছিলে আৰক্ষীয়ে, আৰু কিন্তু এই বিস্ফোৰণৰ পিছত গ্ৰেপ্তাৰ কৰিছিলে, আৰু সেই অসীম অধিকাৰীৰ সৈতে যোগাযোগ ৰক্ষা কৰি চলিছিলে হিতেশ বৈশ্যই। হিতেশ বৈশ্যই আচলতে গম পাইছিলে নাপিতৰ জৰিয়তে যোগান ধৰা হৈছিল ধন, আৰক্ষীয়ে নাপিতজনক নহয়, ইয়াত দুজন যুৱক নাপিতজনক আচলতে তেওঁ এই বিষয়ে অৱগত নহয়, আচলতে কোনে আচলতে এই আলফা স্বাধীনৰ পৰা যে এই ধন আহিছিলে তেওঁ অৱগত নহয়। সেই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যেই সোধা পোছা কৰিছে আৰু আৰক্ষীয়ে স্পষ্ট কৰিছে। ইয়াৰ উপৰিও হিতেশ বৈশ্যই পোনপটীয়াকৈ আচলতে নাপিতজনকো ধন তেওঁ একাউণ্টত ভৰাই নিছে। হিতেশ বৈশ্যই তেওঁৰ বন্ধু এজনক কৈছিলে যে শিৱসাগৰৰ এজন ব্যক্তিলৈ তেওঁ
গুগল পে কৰি দিব লাগে, তেওঁ একাউণ্টত পইচা নাই, গতিকে কেছ দিব। সেই 2000 টকা কনক নামৰ এজন ব্যক্তিক কৈছিলে, বন্ধু এজনক। সেই কনক নামৰ ব্যক্তিজনে আচলতে নাপিতজনক দিছিলে, কিন্তু মাজত সোমাই থকা এই কনক আৰু নাপিতজনৰ আচলতে তেওঁলোক অৱগত নাছিলে যে এয়া আলফা স্বাধীনৰ পৰা অহা ধন। কিন্তু এই হিতেশ বৈশ্য আৰু অসীম অধিকাৰী অৱগত আছিলে, আৰু হিতেশ বৈশ্যই পল্লৱজ্যোতি গগৈৰ সৈতে আচলতে যোগাযোগ কৰি এই ধনৰাশি দিয়া বুলি আৰক্ষীয়ে সদৰি কৰিছে। আৰু পল্লৱজ্যোতি গগৈয়ে আচলতে ইতিমধ্যেই আমি কৈছোঁ, তেওঁ ইতিমধ্যেই এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিলে, আৰু বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা তেখেতক ৰিলিজ দিয়া হ'ল, আৰু বৰ্তমান শিৱসাগৰ জিলা কাৰাগাৰত বন্দী হৈ আছে পল্লৱজ্যোতি গগৈ। কিন্তু আৰক্ষীয়ে আচলতে যি তথ্য সদৰি কৰিছে, ইয়াত যে বহুকেইগৰাকী ব্যক্তি আচলতে এই ঘটনাত বহু ব্যক্তি এই ঘটনাত জড়িত আছে, বহু সদস্য জড়িত আছে, যাৰ জৰিয়তে পৰিকল্পিতভাৱে 3টাকৈ বিস্ফোৰণ উজনি অসমত সংঘটিত হৈছিল। গৌতম, মই শেষত আপোনাৰ পৰা জানিব বিচাৰিম, এনেসমূহ বিস্ফোৰক তথ্য লাভ কৰা হৈছে, তাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে এয়া আলফাৰ দ্বাৰা সংঘটিত হোৱা বিস্ফোৰণ নহয়, আলফাৰ নামটো এনেহে সংযোগ কৰা হৈছে এই 3টা বিস্ফোৰণত। দৰাচলতে জয়ন্ত চব মুখ্যমন্ত্ৰীগৰাকীয়ে যি ভাষ্য প্ৰদান কৰিছিলে যে আলফাই নামটো লৈছে আৰু এই বিস্ফোৰণ আলফা চাৰিণয়ে সংঘটিত কৰা নাছিলে, গাঁও নিবনুৱা ল'ৰা কিছুমানে সংঘটিত কৰিছিলে। দৰাচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো বুজাব বিচাৰিছিলে যে আলফা চাৰিণৰ তৰফৰ পৰা একাংশ নিবনুৱা যুৱকক প্ৰলোভন কৰা দিয়া হৈছে, তেওঁলোকক আলফা চাৰিণত যোগদান কৰাৰ প্ৰলোভন দি তেওঁলোকক ধন দি সেই যুৱকসকলৰ দ্বাৰা বিস্ফোৰণটো ঘটোৱা হৈছে। কোনো ট্ৰেইনড আলফা স্বাধীনৰ কেডাৰ আহি বিস্ফোৰণ ঘটোৱা নাই। ইতিমধ্যে আৰক্ষী তদন্ত যিখিনি তথ্য লাভ কৰিছে, যিখিনি ইলেক্ট্ৰনিক তথ্য লাভ কৰিছে বা এই যুৱকসকলৰ যিখিনি স্বীকাৰোক্তি, তাৰ পৰা ইতিমধ্যে স্পষ্ট হৈছে যে দীপাংকৰ গগৈ কেনেদৰে আলফা স্বাধীনৰ হৈ কাম কৰি আছিলে, তেওঁ আলফাত সদস্যভতিৰ কামত জড়িত হৈ আছিলে, তাৰ ইতিমধ্যে তেওঁ মোবাইল ফোনটোৰ পৰা ইতিমধ্যে তথ্যখিনি লাভ কৰিছে, আৰু যি দুজন যুৱক ইতিমধ্যে যোৰহাট আৰক্ষীয়ে এই গ্ৰেপ্তাৰ কৰিছিলে তেওঁলোক কিন্তু সাধাৰণ চালক আছিলে। সাধাৰণ চালক তেওঁলোকক প্ৰলোভন দি টকা সুমুৱাই দি এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল, যি তদন্তত এই মুহূৰ্তত এইসমূহ কথা জল জল পটপটকৈ ওলাইছে আৰু প্ৰতিজন অভিযুক্ত জালত পৰিছে আৰক্ষীৰ। ধন্যবাদ গৌতম, প্ৰদীপ, আপোনাকো ধন্যবাদ জনাইছো। আজি ডিমা হাছাও নির্বাচন, ডিমা হাছাও স্বায়ত্তশাসিত পরিষদের ভোটগ্রহণ পুয়া 8 বজাৰ পৰা আৰম্ভ ভোটগ্রহণ। 28 আসনযুক্ত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদের 6টা সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি প্রার্থী। 12 জানুৱাৰীত নির্বাচনের ভোট গণনা। আজি ডিমা হাছাও স্বায়ত্তশাসিত পরিষদের নির্বাচন পুয়া 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্রহণ প্রক্রিয়া। 28 আসনযুক্ত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদের 6টা সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্রার্থী, অর্থাৎ আজি 22টা সমষ্টিৰ বাবে ভোটগ্রহণ আৰম্ভ হৈছে। 12 জানুৱাৰীত নির্বাচনৰ ভোট গণনা। কটকটীয়া নিরাপত্তা বেষ্টনীৰ মাজত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদের নির্বাচনৰ ভোটগ্রহণ আৰম্ভ হৈছে। আজি মুঠ 86গৰাকী প্রার্থীৰ ভাগ্য নির্ণয় হ'ব। 231টা ভোটগ্রহণ কেন্দ্র, কেইবাটাও স্পর্শকাতৰ, কেইবাটাও অতি স্পর্শকাতৰ ভোটগ্রহণ কেন্দ্র আছে। আটাইকেইটাতে কটকটীয়া কৰি তোলা হৈছে নিরাপত্তা ব্যবস্থা। 22খন আসনত আজি ভোটগ্রহণ, 6খন আসনত বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হৈছে 30খন আসন বিশিষ্ট ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদ। ইয়াৰে 28জন সদস্য নির্বাচিত হয়, 2জন মনোনীত হয়, আৰু এই 28টা সমষ্টিত বা 6টা সমষ্টিত ইতিমধ্যে বিজেপিৰ প্রার্থী বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হৈছে। কটকটীয়া নিরাপত্তা বেষ্টনীর মাজত শান্তিপূর্ণভাবে আরম্ভ হয়েছে পুয়া 8 বজাৰ লগে লগে ভোটগ্রহণ প্রক্রিয়া। পুয়া 8 বজাৰ পৰা বিয়লি 4 বজালৈ ভোটগ্রহণ প্রক্রিয়া চলি থাকিব। আৰু বিশেষ খবৰ জানিব পৰা অনুসৰি শেষ নিশাৰ খেল ধনবল বাহুবল প্ৰদৰ্শন কৰাৰ ঘটনাও সন্মুখলৈ আহিছে। বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হোৱা প্ৰাৰ্থীৰ পৰা 11 লক্ষাধিক টকাও জব্দ কৰাৰ খবৰ আহিছে।
92টা ভোট কেন্দ্র স্পর্শকাতর বলে জানিব পৰা হৈছে 22টা ভোট কেন্দ্র অতি স্পর্শকাতর বলে জানিব পৰা হৈছে 141,124 গৰাকী ভোটারে নির্ণয় কৰিব নির্বাচনত অবতীর্ণ 86 গৰাকী প্ৰাৰ্থীৰ ভাগ্য 93 গৰাকী আছিল ইয়াৰে 6 গৰাকী ইতিমধ্যে জয়ী হৈছে বিনা প্ৰতিদ্বন্দ্বিতাৰে আমি নির্বাচনের ভোট গ্রহণের পরিবেশ আপনার দেখাম তার পূর্বে সময় হয়েছে একটা বাণিজ্যিক বিরতির ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আজি গোয়ালপাড়ার স্বগৃহলৈ অনা হব আরক্ষী জওয়ান কুশল কলিতার মৃতদেহ দেওবারে নাওয়ারপরা পড়ে মৃত্যু হয়েছিল কুশল কলিতার আরক্ষী অধীক্ষক হরেন তকবির নির্দেশত ফটো তুলিবলৈ গৈ নাওয়ারপরা পড়ে মৃত্যু হওয়ার অভিযোগ ফকিরগঞ্জ থানারপরা ইঞ্জিন চালিত নাওয়ে বন্ধিহানা থানালৈ গৈ থকার বাটত উপ আরক্ষী অধীক্ষকর নিরাপত্তারক্ষী কুশল কলিতাক ফটো তুলিবলৈ কৈছিল এসপি হরেন তকবিয়ে ফটো তুলিবলৈ লওঁতেই নাওৰপৰা ব্ৰহ্মপুত্ৰত সৰি পৰিছিল কুশল কলিতা আৰক্ষী অধীক্ষক হৰেণ তকবিৰ লগতে উপ আৰক্ষী অধীক্ষক আৰু ভাৰপ্ৰাপ্ত বিষয়াৰ চকুৰ আগতে ব্ৰহ্মপুত্ৰত সৰি পৰিছিল আৰক্ষী জোৱান কুশল কলিতা পানীত পৰি যোৱা আৰক্ষী জোৱান কুশল কলিতাক এছ পি ডি এছ পি আৰু অ' চি এ উদ্ধাৰ নকৰাৰ অভিযোগ একাংশ লোকৰ দুখন নাৱেৰে গৈ থকা আৰক্ষীৰ দলটোৱে মোবাইলত দৃশ্য বন্দী কৰি থাকোঁতেই ব্ৰহ্মপুত্ৰত ডুবি কেনেদৰে মৃত্যু হ'ল এজন আৰক্ষী জোৱানৰ তাকে লৈ সৃষ্টি হৈ আছে এতিয়া প্ৰতিক্ৰিয়া আৰু চাঞ্চল্যৰ ইপিনে আৰক্ষী জোৱানৰ মৃত্যুৰ পিছতহে তৎপৰ হৈছে দক্ষিণ শালমাৰা মানকাছৰ জিলা প্ৰশাসন মানকাছৰ পৰা ধুবুৰীলৈ যাত্ৰাৰ সময়ত ফেৰী নাৱত লাইফ জেকেট বাধ্যতামূলক কৰিছে প্ৰশাসনে আজি গোৱালপাৰাৰ স্বগৃহলৈ অনা হ'ব দুৰ্ভগীয়া আৰক্ষী জোৱান কুশল কলিতাৰ মৃতদেহ দলে বলে গৈও এনেদৰে দুৰ্ভাগ্যবশতঃ দুৰ্ঘটনাত পতিত হৈ প্ৰাণ হেৰুৱাবলগীয়া হ'ল এজন আৰক্ষী জোৱান কিন্তু নীৰৱ দৰ্শক হৈ চাই ৰল আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি বাকীসকল আৰক্ষী জোৱান আৰু বিষয়া বাকীসকলৰ চকুৰ সন্মুখতে এনেদৰে পানীত ডুবি মৃত্যুক সাৱতি ল'বলগীয়া হ'ল এজন আৰক্ষী জোৱানে ইয়াৰ পূৰ্বে বহু অঘটন সংঘটিত হৈছে এই স্থানত তাৰ পৰা প্ৰশাসনে কোনো শিক্ষা গ্ৰহণ নকৰিলে এজন চক্ৰ বিষয়া সঞ্জু দাস নামৰ এগৰাকী চক্ৰ বিষয়ে প্ৰাণ হেৰুৱাইছে তাৰ পূৰ্বেও আন কেইবাটাও ট্ৰেজেডি এই স্থানত সংঘটিত হৈছে কিন্তু তাৰ পিছতো যন্ত্ৰচালিত নাৱে হওক ফেৰী হওক ক'তোৱে লাইফ জেকেটৰ বাধ্যতামূলক কৰা হোৱা নাই বহু সময় পলমকৈ এটা লাইফ বয় দলিয়াই দিয়া হৈছিল কিন্তু তেতিয়া বহু পলম হৈ গৈছিল উদ্ধাৰ কৰিব দূৰৰে কথা আনকি নাৱত থকা আন একাংশ আৰক্ষী সতীৰ্থই মোবাইলত বন্দী কৰিছিল সেই দৃশ্য এনেদৰে চকুৰ সন্মুখতে পানীত ডুবি মৃত্যুক আঁকোৱালি ল'লে কুশল কলিতা নামৰ আৰক্ষী জোৱানজনে ঠিক চাৰে নটামান বজাত আমি আগফালে বহি আছিলোঁ আৰু মই ডি এছ পি আৰু ডি এছ পি প্ৰফেচনাৰ মোৰ এই পাৰ্টিকেইটা পিছফালে আছিলে ইমান সময়টো ঠিক আছিলে আমি আধা ঘণ্টা 40 মিনিটমান আহিলোঁ তাৰপাছত এই ল'ৰাটো বোলে এই পিছফালৰ দেখা ল'ৰাকেইটাই কৈছে যে এই তলত চিৰি থাকে নহয় তিনিটামান ষ্টেপ তাতে এইটো তলত নমোতে কিবা শ্লিপ খাই গ'ল তেতিয়া পৰি গ'ল তথাপি আমাৰ ওচৰতে পাব্লিক নাও আছিলে তাত 50-60 জনমান আছে বেছিও হ'ব পাৰে ইহঁতে এই কিছুমান সাঁতুৰিব পৰা চুইমিং কৰিব পৰা জনা মানুহ 2-3 জন সাঁতুৰিছিলে ছেভ কৰিবৰ কাৰণে জুপিয়াইছিলে কিন্তু ইহঁতে জানে ইয়াত ওচৰৰ মানুহ কিমান এই কিমান পানী দ আছে আৰু এনেকুৱা মানুহ ওচৰত গ'লে ইহঁতে জানে কিন্তু ইহঁতে চেষ্টা কৰাটো এইটো সফল নহ'ল আৰু ঘাটৰ পৰা এইটো কিমান ঘাট বুলি নহয় এইটো কি কয় এইটো বেংক বেংক এইটো এম্বেংকমেণ্ট এইটো খুব বেছিকৈ হয় 4-3 হাতমান হ'ব আৰু ওচৰতে সি পালে একদম মানে এইটো আৰু কিন্তু বডি ৱেট হৈ গ'ল এফালে এমিউনেশ্যন পোষ্ট আছে ৰাইফল আছে তাৰপিছত কি কয় এইটো মেগাজিন আছে আৰু জেকেট আছে নামটো কি আছিল কুশল কলিতা এইটো গোৱালপাৰা কি জেগা আছিলে এইটো
তারে লড়াইটো তেখেতক ইতিমধ্যে উদ্ধার করা হয়েছে উদ্ধার করা আমি এই মুহূর্তত আমার সাংবাদিক শাহজাহানের সঙ্গে যোগাযোগ স্থাপন করেছো পনপটিয়া সম্প্রচারত শাহজাহান অতি দুর্ভাগ্যজনক আছিল সেই ঘটনা এস পির নির্দেশত ফটো তুলি আছিল আর তেনে সময়তে অসাবধান বহত পানিত পড়ি গল কুশল কলিতা রাইফল ম্যাগজিন সহ বহু সময় পিছত উদ্ধার করা হল কুশল কলিতার মৃতদেহ এতিয়া কেইবাটাও অভিযোগ আহিছে যে এস পিৰ ভুলৰ বাবে বা আন বিষয়াসকলৰ কোনো ধৰণৰ গুৰুত্ব নাছিল যাৰ পৰিণতিত এই অঘটন সংঘটিত হবলৈ পালে শাহজাহান বৰ্তমান কেনেকুৱা প্ৰতিক্ৰিয়া হয় জয়ন্ত নিশ্চিতকৈ ক'ব লাগিব দক্ষিণ মানকাছৰ জিলাৰ আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক আৰু দুজনকৈ উপ আৰক্ষী অধীক্ষক ফকীৰগঞ্জ থানাৰ অ' চি ফকীৰগঞ্জ থানাৰ পৰা যেতিয়া বন্দীহানা থানালৈ এক ইঞ্জিন চালিত নাৱত যেতিয়া প্ৰায় 13-14 জনীয়া এটা আৰক্ষীৰ দলে যেতিয়া ৰাওনা কৰিছিলে আৰু ৰাওনাৰ সময়ত প্ৰথমতে দেখা গৈছিলে যে ইয়াতে লাইফ জেকেট নাছিলে প্ৰথম ভুল আৰু লাইফ জেকেট নথকা সত্ত্বেও কিন্তু নাৱত উঠাৰ পিছতে আমি এইটোৱে ডাঙৰ প্ৰশ্ন শাহজাহান সেইটোৱে হৈছে সবাতোকৈ ডাঙৰ প্ৰশ্ন যে লাইফ জেকেট থকাটো বাধ্যতামূলক তাতে যদি আৰক্ষীয়ে সেই নীতি নিৰ্দেশনা উলংঘা কৰে তেতিয়াহ'লে বাকীসকলে কেনেদৰে মানিব কোন আৰক্ষীয়ে যদি আৰক্ষী অধীক্ষকগৰাকীয়ে যদি উপ আৰক্ষী অধীক্ষকগৰাকীয়ে যদি সেই নিৰ্দেশনা উলংঘা কৰে তেতিয়াহ'লে বাকীসকলৰ ক্ষেত্ৰত সেই নীতি নিৰ্দেশনা কেনেদৰে পালন কৰিব হয় জয়ন্ত হয় এক ডাঙৰ প্ৰশ্ন কিয়নো নাৱত উঠাৰ পিছতে কিন্তু লাইফ জেকেট নাছিলে আৰু যি নাওখনেৰে যাত্ৰা কৰিছিলে সেই নাওখনতো কোনো লাইফ জেকেটৰ কোনো ব্যৱস্থা নাছিলে সেইকাৰণে চাগে আজি কুশল কলিতাৰ মৃত্যু হ'বলগীয়া হ'ল এক ৰাইজৰ মনত এক ডাঙৰ প্ৰশ্ন আৰু দেখা গৈছে যে জয়ন্ত যেতিয়া নাৱত উঠাৰ পিছতে কিন্তু আৰক্ষীৰ সৈতে আমি জানিব পাৰিছোঁ যে উঠাৰ পিছতে এছ পিৰ ফটো উঠাৰ বহুত চখ আৰু ফটো উঠিব কাৰণে বহুত বাৰ কেইবাটাও ফটো উঠাইছিলে কুশল কলি মৃত্যু হোৱা কুশল কলিতা আৰু কুশল কলিতা ফটো উঠাই উঠাই যাওঁতে যেতিয়া তেওঁ ভৰি পিছল খাইছিলে ভৰি পিছল খাই কিন্তু পানীত যেতিয়া বাগৰি পৰে ব্ৰহ্মপুত্ৰ নদীত আৰু নদীত পৰাৰ পিছতে কিন্তু দেখা গৈছে যে যেতিয়া কক বকাই আছিল পানীত মৃত্যুৰ সৈতে যুঁজিছিল কিন্তু কোনো আৰক্ষীয়ে কিন্তু তাক ধৰিবলৈ কোনো এজন আৰক্ষীয়ে সাহস দেখুৱাব নোৱাৰিলে শাহজাহান যি সময়ত অসম আৰক্ষীৰ ফিটনেছ পৰীক্ষা কৰা হৈছে BMI টেষ্ট কৰা হৈছে BMI পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে কিন্তু তেনে সময়ত এজন সতীৰ্থ পানীত ককবকাই আছে সহায়ৰ বাবে সহায় ভিক্ষা মাগি আছে পানীত ককবকাই কিন্তু কোনো এজন সতীৰ্থৰ সাহস নহ'ল পানীত জঁপিয়াই ৰক্ষা কৰিবলৈ এয়াই নেকি সাহস অসম আৰক্ষীৰ হয় জয়ন্ত এই এক ডাঙৰ প্ৰশ্ন কিন্তু আমি পুলিচৰ সৈতে কথা পাতিছোঁ একাংশ পুলিচে কৈছে যে আমি সাঁতুৰিব নাজানো যদি সাঁতুৰিব নাজানে প্ৰায় 13-14 জনীয়া এটা আৰক্ষী দলে কোনো আৰক্ষীয়ে কি তাতে সাঁতুৰিব নাজানা নেকি এই এক ডাঙৰ প্ৰশ্ন যদি সাঁতুৰিবই নাজানে কিয় তেতিয়াহ'লে কিয় পুলিচ ডিপাৰ্টমেণ্টত যোগদান কৰিছে জয়ন্ত নিশ্চয় ধন্যবাদ শাহজাহান ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এনেদৰে এজন উদীয়মান আৰক্ষী জোৱান কুশল কলিতা গোৱালপাৰাত ঘৰ সাঁতুৰিব নাজানিছিল যুৱকজনে এছ পিৰ নিৰ্দেশত ফটো তুলি আছিল তেনে সময়তে অসাৱধানবশতঃ সৰি পৰিল পানীত চকুৰ সন্মুখতে সৰি পৰিল জোৱানজন কিন্তু কোনো এজন আৰক্ষীৰ সাহস নহ'ল পানী জঁপিয়াই জোৱানজনক উদ্ধাৰ কৰিবলৈ বহু সময় পিছত এটা লাইফ বয় দলিয়াই দিয়া হৈছিল কিন্তু তেতিয়ালৈকে যথেষ্ট পলম হৈ গৈছে পানীত কক বকাই অৱশেষত প্ৰাণ হেৰুৱালে কুশল কলিতা নামৰ জোৱানজনে এতিয়া সৰ্বত্ৰে গৰিহণা আৰু ধিক্কাৰ দিয়া হৈছে এছ পি DSP OC সকলোৰে সন্মুখত এনেকুৱা এটা করুণ তথা শোকাবহ ঘটনা সংঘটিত হবলৈ পালে কেনেকৈ লাইফ জেকেট পর্যাপ্ত পরিমাণে কিয় রখা নহয় সঞ্জু দাস নামৰ এগৰাকী চক্র বিষয়ে প্রাণ হেরুয়াছিল বহুকেইটা অঘটন সংঘটিত হৈছিল নাও দুর্ঘটনা প্রায় সংঘটিত হয় কিন্তু তাৰ পিছতো প্রশাসনের কিয় গা নলরে কিয় এই সময় নীতি নির্দেশনা কঠোরভাবে পালন করা নহয় আর আশ্চর্যকর কথা আরক্ষীয়েই এই নীতি নিৰ্দেশনা উলংঘা কৰা পৰিলক্ষিত হ'ল যাৰ পৰিণতিত এজন উদীয়মান আৰক্ষী জোৱানে প্ৰাণ হেৰুৱাবলগীয়া হ'ল গোৱালপাৰাৰ পৰা আমাৰ সাংবাদিক ৰিংকু দাসৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ ৰিংকু কুশল কলিতাৰ মৃতদেহ নশ্বৰদেহ লৈ অনা হ'ব স্বগৃহলৈ সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম গোৱালপাৰাত গৃহভূমিত বৰ্তমান কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এফালে শোকৰ ছাঁ পৰিছে আৰু আনফালে কিন্তু খুব আছে ৰাইজৰ মাজত এইখিনি মুহূৰ্তত অফিচ
রিঙ্কু আপুনি আমাক দেখাব সেই দৃশ্য অতি মর্মান্তিক অতি হৃদয় বিদারক এই মুহূর্তত শোকর ছা ঘরত কান্দনের রোল উঠিছে এয়া স্বাভাবিক কারণ অনাকাঙ্ক্ষিত একটা ঘটনায় তেওঁলোকে কেতিয়াও ভবা নাছিল এনেকুৱা এটা দুঃখ খবর আহিব ভোগালী বিহুর প্রাক্ষণত এনেকুৱা এটা খবরে এই মুহূর্তত শোকস্তব্ধ করে তুলিছে সমগ্র অঞ্চলবাসীক হয় রিঙ্কু আমি পরবর্তী সময় আপনার সুতরাং সংযুক্ত হম গোয়ালপাড়ার পরিবেশ এয়া গোয়ালপাড়ার ঘরখনত এতিয়া কান্দনের রোল উঠিছে সকলে তীব্র প্রতিক্রিয়া প্রকাশ করেছে প্রশ্ন উত্থাপন করেছে কেনেদরে এসপি এগারী থাকার পিছত ডিএসপি থাকার পিছত ওসি থাকার পিছত এনেকা ধরনের একটা অঘটন সংঘটিত হবলে পালে কিয় কোনো আগবাড়ি নগল জওয়ানজনক রক্ষা করবলে তাকে লো এই মুহূর্তে ক্ষোভর উদ্গীরণ ঘটিছে আর ইয়ারে সুতরাং গুড মর্নিং এইটিনের পর আমি বিদায় লোক খন্তেক বাণিজ্যিক বিরতির পিছতে লিম দ্রুত সংবাদ নমস্কার ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল